डियर स्टूडेंट्स, आजिर भिडिओटोत आमी क्लास टेनर कार्बन आरु तार जौग अध्यायटो आलोचना करिम। प्रथमते मैं चेप्टारटो बुझाइ दिम आरु परवर्ती भिडिओ क्वेश्चन एन्सारबुर आलोचना करिम। तोमालोके चेनेलटो लाइक शेयर आरु सब्सक्राइब करिबा जाते परवर्ती भिडिओबुर पाइ थाका। एई अध्यायत आमी बहुतो जौग आरु हिहतर धर्मर बिषये आलोचना करिम। तदुपरि मूल रूपते हक बा जौग रूपते हक आमार बाबे अति गुरुत्वपूर्ण कार्बनर विषय शिकिम। खाद्य वस्तु, औषध, किताब आरु आन बहुतो वस्तु बहु धर्म विशिष्ट बा बहु गुणयुक्त कार्बनर द्वारा गठित। किन्तु ভূপৃষ্ঠ আৰু বায়ুমণ্ডলত থকা কাৰ্বনৰ পৰিমাণ তেনেই নগণ্য। পৃথিৱীৰ কুলাটোত খনিজ পদাৰ্থ হিচাপে 0.02% কাৰ্বন আছে আৰু বায়ুমণ্ডলত আছে মাত্ৰ 0.03% কাৰ্বন ডাই অক্সাইড। কাৰ্বনৰ পৰিমাণ কম হ'লেও কাৰ্বনৰ গুৰুত্ব অতি অপৰিসীম। এই অধ্যায়ত আমি কাৰ্বনৰ বহু গুণাৱলী সম্বন্ধে আলোচনা কৰিম। এতিয়া আমি কাৰ্বনৰ বন্ধনী সহযোজী বন্ধনীৰ বিষয়ে আলোচনা কৰিম। আমি জানো আয়নীয় বান্ধনীৰ বিষয়ে য'ত আয়ন উৎপন্ন হয়, কিন্তু সহযোজী বান্ধনীত কোনো আয়ন উৎপন্ন নহয়। এই বান্ধনীত ইলেক্ট্ৰনৰ ভাগ বতৰা হয়, পৰমাণুৱে সুস্থিৰ অৱস্থা প্ৰাপ্ত হয়। এইবাৰ কাৰ্বনৰ ইলেক্ট্ৰনীয় বিন্যাসলৈ মন কৰা। কাৰ্বনৰ পৰমাণু ক্ৰমাংক হৈছে 6। এতিয়া আমি সহজে ক'ব পাৰোঁ কাৰ্বনৰ বহিঃকক্ষত 4টা ইলেক্ট্ৰন আছে। আমি জানো যে কোনো মৌলৰ সক্ৰিয়তা সিহঁতৰ বহিঃকক্ষৰ ইলেক্ট্ৰন সজ্জা সম্পূৰ্ণ কৰা প্ৰৱণতাৰ ওপৰত নিৰ্ভৰ কৰে। অৰ্থাৎ সিহঁতে সম্ভ্ৰান্ত গেছৰ ইলেক্ট্ৰনীয় বিন্যাস পাব বিচাৰে। এতিয়া কাৰ্বনৰ ক্ষেত্ৰত কাৰ্বনে যদি 4টা ইলেক্ট্ৰন গ্ৰহণ কৰে তেতিয়া সুস্থিৰ অৱস্থা পাব, কিন্তু এইটো কাৰ্বনৰ কাৰণে সম্ভৱ নহয়। কাৰণ নিউক্লিয়াছটোৱে 2টা ইলেক্ট্ৰন ধৰি ৰখাটো সম্ভৱ নহ'ব। আৰু কাৰ্বনে যদি 4টা ইলেক্ট্ৰন ত্যাগ কৰি সুস্থিৰ অৱস্থা পাব বিচাৰে তেতিয়াও এইটো সম্ভৱ নহ'ব। কাৰণ পৰমাণুটোত 6টা প্ৰটনৰ বিপৰীতে মাত্ৰ 2টাহে ইলেক্ট্ৰন থাকিব। কাৰ্বন পৰমাণুৱে তাৰ 4টা যোজক ইলেক্ট্ৰন আন কাৰ্বন পৰমাণু বা আন মৌলৰ পৰমাণুৰ লগত ভাগ বতৰা কৰি অনুগঠন কৰি এই সমস্যাৰ সমাধান কৰে। অকল কাৰ্বনে নহয়, আন বহুতো মৌলৈ এইদৰে ইলেক্ট্ৰনৰ ভাগ বতৰা কৰি অনুগঠন কৰে। ভাগ বতৰা কৰা ইলেক্ট্ৰনবিলাক অংশীদাৰ পৰমাণু 2টাৰ বহিৰ্তম কক্ষৰ উমৈহতীয়া ইলেক্ট্ৰন হৈ পৰে আৰু ইয়াৰ ফলত অংশীদাৰ পৰমাণু 2টাই সম্ভ্ৰান্ত গেছৰ ইলেক্ট্ৰন বিন্যাস লাভ কৰে। কাৰ্বন যৌগসমূহৰ বিষয়ে অধ্যয়ন কৰাৰ আগতে আমি কিছুমান সৰল অনুগঠন সম্বন্ধে আলোচনা কৰি লওঁ। এই ধৰণে গঠন হোৱা আটাইতকৈ সৰল অণু হৈছে হাইড্ৰজেন। হাইড্ৰজেনৰ পৰমাণু ক্ৰমাংক 1, গতিকে ইয়াৰ কে কক্ষত এটা মাত্ৰ ইলেক্ট্ৰন থাকে। কে কক্ষ সম্পূৰ্ণ হ'বলৈ আৰু এটা মাত্ৰ ইলেক্ট্ৰনৰ প্ৰয়োজন, গতিকে 2টা হাইড্ৰজেন পৰমাণুৱে ইলেক্ট্ৰন ভাগ বতৰা কৰি হাইড্ৰজেন অণু গঠন কৰে। আমি এটা চিত্ৰৰ সহায়ত বুজিব চেষ্টা কৰিম। চিত্ৰত 2টা হাইড্ৰজেন পৰমাণু লোৱা হৈছে, প্ৰত্যেকৰে ইলেক্ট্ৰনটো পূৰণ চিহ্নেৰে দেখুওৱা হৈছে। এতিয়া আমি দেখিছোঁ যে ভাগ বতৰা কৰা ইলেক্ট্ৰন 2টা অংশীদাৰ পৰমাণুৰে উমৈহতীয়া ইলেক্ট্ৰন হৈ পৰিছে। ভাগ বতৰা কৰা ইলেক্ট্ৰন 2টাই হাইড্ৰজেন পৰমাণুৰ মাজত এক বান্ধনী গঠন কৰে।
পরমাণু দুটার মাজত এডাল রেখার দ্বারা একবান্ধনী বুঝা হয়। এতিয়া আমি অক্সিজেনের ইলেকট্রন বিন্দু গঠন বুঝব চেষ্টা করিম। আমি জানো অক্সিজেনের পরমাণু ক্রমাঙ্ক 8, ইয়ার বহিঃকক্ষত আছে 6টা ইলেকট্রন, আর ই অক্টেট পাবলে অর্থাৎ সুস্থির অবস্থা পাবলে আর দুটা মাত্র ইলেকট্রনের প্রয়োজন। সুস্থির অবস্থাপ্রাপ্ত হবলে অক্সিজেনে দুটাক ইলেকট্রন ভাগ বতরা করে চিত্র দেখার দরে গঠন লাভ করে। দুটা অক্সিজেন পরমাণুর মাজত অক্সিজেন অণু গঠন হতে দুজোর ইলেকট্রনের ভাগ বতরা হয় বাবে ইয়াত দ্বি বান্ধনী সৃষ্টি হয়। এতিয়া আমি দ্বিপারমাণবিক অণু নাইট্রোজেনের গঠন চিত্রের সহায়ত বুঝব চেষ্টা করি। আমি জানো নাইট্রোজেনের পরমাণু ক্রমাঙ্ক 7 আর ইয়ার বহিঃকক্ষত 5টাক ইলেকট্রন আছে। এতিয়া আমি ইলেকট্রন বিন্দু গঠনের বুঝব পারো যে ই সুস্থির অবস্থা প্রাপ্ত হবলে তিনিজোর ইলেকট্রনের ভাগ বতরা করব লাগিব। আর এইদরে ইলেকট্রনের ভাগ বতরা হতে দুটা নাইট্রোজেন পরমাণুর মাজত ত্রিবান্ধনী দেখা যায়। এতিয়ালে আমি হাইড্রোজেন অক্সিজেন আর নাইট্রোজেনের উদাহরণ লৈ ইলেকট্রন বিন্দু গঠনের দ্বারা একবান্ধনী দ্বিবান্ধনী আর ত্রিবান্ধনী দুটা পরমাণুর মাজত কেনেদরে গঠন হয় বুঝি পালো। এইদরে দুটা পরমাণুর মাজত ইলেকট্রনের ভাগ বতরা হয়ে গঠন হওয়া বান্ধনীক সহযোজী বান্ধনী বলা হয়। সহযোজী অণুর বান্ধনীবিল দীর্ঘ কিন্তু অণুবিলাকর মাজত আন্ত আণবিক বল কম, সেইভাবে ইহঁতর গলনাঙ্ক আর উতলাঙ্ক নিম্ন। যেহেতু পরমাণুর মাজত ইলেকট্রনের ভাগ বতরাহে হয় কিন্তু কোনো আহিত কণিকার সৃষ্টি নহয়, সেয়ে সহযোজী যৌগবুর বিদ্যুতের অপরিবাহী। এটিও একটা প্রশ্ন দেখা যায় সহযোজী বান্ধনী কি, সহযোজী বান্ধনীর দুটা ধর্ম লিখা আর যিকোনো মৌল বা যৌগর ইলেকট্রন বিন্দু গঠন চিত্র পরীক্ষাত আঁকিব দিয়ে।